এই আমাৰ পূজা চোৱা পাৰ্টি, হাই গৈ দিয়া, হাই গৈ দিয়া। পূজা চাবলে তুমি কি ল'বা, পূজাত কি ল'বা? গাইজ চাই লওঁ, নমস্কাৰ। অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ সকলোকে স্বাগতম জনাইছো। যিহেতু পূজা বতৰ, আমি আহিছো পূজা চাবলে। এয়া হাঁহ বলি দিবলে, বলি নিদিয়ে বাৰু, সংকল্প কৰি ফুট দি লৈ যায়। এয়া পূজা মণ্ডপ পূৰা গান চান লগাই দিছে আৰু। সকলোকে মোৰ ফালৰ পৰা দুৰ্গা পূজা শুভেচ্ছা জনালো, সকলোৱে যাতে ভালকে চাব আৰু। পাৰিলে মানে মোক বেলুন দুটামান গিফ্ট দিব আৰু দেই। কোন এই লোক, কাহাঁ সে আতে? এয়া খনিকৰ ওচৰতে মানকটা বুলি কয়, মানকটা ইয়াতে আহিছো আৰু মামাৰ লগত হাঁহ বলি দিবলে। বলি চলিবিলাক নিদিয়ে বাৰু, ফুট দি কেনে সংকল্প কৰি কেনে হাঁহটো লৈ যায় আৰু। মোৰ চেনেলটো অতি সোনকালে 1K হ'বলৈ গৈ আছে, ছাবস্ক্রাইবাৰ আপোনালোকে সহায় কৰিব আৰু। হাইনো কি কৰিব? আবে জলদি বল, কাল সুবে পনভেল নিকলনা। ছাবস্ক্রাইব আৰু শেয়াৰ কৰি দিব পাৰিলে মানে আৰু একো নালাগে আৰু দেই। বা ছাৰ, আপুনি চোন ঢেৰ পইচা লৈ আছে, দিবা নেকি মোক? দিবা হে? দিবা দিয়া, তোমালোকে বহি আছা ন? বহি থাকা, বহি থাকা। হাই গাইজ, আমাৰ দাদাৰ চেনেলটো সোনকালে 1K হ'বলৈ গৈ আছে, আপোনালোকে ছাবস্ক্রাইব কৰি দিব দেই সোনকালে। বৰ ইমান মানুহ ভিৰ হৈ গৈছে পুৰা। আমি আহিছো আৰু দেৱী দৰ্শন কৰিবলৈ, পাওঁনে কৰিবলৈ, ইমান মানুহ ভিৰ হৈ আছে। আমি এতিয়া যাওঁগে আৰু, পূজা চালো। এয়া আমাৰ টীমটোৱে কি কি বস্তু লৈছে লৈছে আৰু। কোনে কোনে কি কি ল'লা বস্তু চাওঁ চাওঁ? হা, কোনে কোনে কি কি ল'লা? মই পুতলা আৰু বাৰ্বি ডল ল'লো। আৰু তুমি কি ল'লা? মই নিমত গাই আৰু গুলি এটা। হয় নেকি? তুমি কি ল'লা? না মনু, কালৰ কথা পাতিছা? এয়া মই পূজা বুলি ল'লো আৰু আইফোন 14 প্ৰ মেক্স। কেনে লাগিছে? এখন গীটাৰ লৈছো, ফাংচন আছে আজি, প্ৰগ্ৰেম আছে, বজাব যাব লাগিব। আৰু আজিৰ দিনত বিশেষকৈ আৰু একো ভিডিঅ' নবনালো আৰু। এই কি কৰি দিছা? কোন এই লোক, কাহাঁ সে আতে? পূজাৰ পৰা আহি ভাগৰ লাগিলে, শুই থাকিলোঁ, এতিয়া অলপ আগত উঠিছোঁ, গধূলিয়ে হৈ গ'ল। এই আমাৰ ভাইটি ভণ্টিসকল পূৰা কাৰ্টুন চাই আছে। কি চাইছা তোমালোকে? কি চাইছা? যিটো চাইছা? ভনীয়েক পূৰা কাজিয়া লাগি গৈছে। অই কাজিয়া নালাগে, কাজিয়া নালাগে দেই, কাজিয়া নালাগে, কাজিয়া নালাগে, দুইটা কাজিয়া লাগি গৈছে পূৰা। আৰু এইহেঁত বাইদেউৱে একদম পূৰা ব্যস্ত, চোৱাত ব্যস্ত। ঐ চকু বেয়া হ'ব, ইমানকৈ নেচায়, এফালে এফালে। হ'ব না, আজি পূজা থাকে নহয়, লাগিলে মজা লাগিলে। এ হাঁহ মাংস বনাইছে নে? বনাইছে, খাবলৈ পাম নে? বলা বলা চাওঁগৈ, বলা কি কি বনাইছে বুলি। এ ৰহা নহীঁ যাতা, তড়পি আছি হে না। এই আমাৰ ৰান্ধনি অকল লাগি আছে এফালে, পূৰা ব্যস্ত দেই, কি কি বনাইছে চাওঁ আৰু দেই। এয়া আমাৰ হাঁহ মাংস ৰেডি হৈ গৈছে বনাবৰ কাৰণে, জুইত বনাব। এয়া আমাৰ ছিষ্টাৰ ৰান্ধনি। এয়া গাহৰি মাংস চালনীত দি শুকুৱাইছে। কিয়া কি চিজ মিল ৰহা হে ইয়াৰ পৰা, থোৰা বল দৌ। আবে জলদি বল, কাল সুবে পনভেল নিকলনা। ৰান্ধনি খেদা খাবি আৰু দেই। এদিন
এবাৰ বাইদেউ নহৰু নহৰু খুন্দি আছে। ঐ এফালে চাই দে এবাৰ। আরে কেনা ক্যা চাহতে হো? ক্যা ডাল রহা হে? ইয়া নিমখ হে। নিমখ হে? ওর ওর এ এ ক্যা হে? হালদি হালদি লাগতা হে? কি হয়া বনা হে? মে ক্যা বলা? থরা থরা হিন্দি আর অসমিয়া অলপ অলপ দে। এয়া পেটু ভাজি বনিছে, হাঁহ মাংসৰ পেটু, জলকীয়া পুৰা জ্বলা দিছে আৰু দেই। কেইটা জলকীয়া? এটা পিছ জলকীয়া বোলে। এয়া খালৈৰ ভিতৰত কিনো আছে চাওচোন, খুলি কেনে আনবক্সিংটো কৰ দে ছিষ্টাৰ। এ নোলাবই নেকি? গাহৰি আছে, গাহৰি মাংস শুকুৱাই শুকাই থোৱা থৈ দিছে। শুনিছ গোটেই পেলাইছ যে এইখিনি? হে কি হব, তই এটা বিয়া সোমালেচোন খেদা খাবি। ধনী আমাক নিদিয়াকে আগে খাই দিছে ৰাক্ষক দেই। হব আৰু আগে খাই দিছে ৰাক্ষক ৰান্ধনি। হব আৰু দেই, মাংসখিনি কেনেকুৱা হৈছে অলপ চাই দিওঁ ন। জিভা পানী ওলাই গৈছে আৰু দেই, খাওঁ লাগি আছে। মছলা দিব বাকী আছে, মছলা নিদোতে মজা মজা। খাবলৈ পাম আৰু ন, খাওঁ লাগে নে আপোনালোকৰ ইমান ষ্টাইলত কৈছে যে কথা। ৱাও, কিয়া কালাৰ হেৰে বাবা, দেখনে মানে মজা নাই, খাবলৈ ভাল লাগিব জানো? তই তই মাইনজনীয়ে গা ধুলি, তই ভাত ই চব কিয় দেখনা পড় ৰহা হে? আচ্ছা হে মেন ধাও। ফাইনেলি এয়া হাঁহ মাংস ফাইনেলি হৈ গ'ল, কেনেকুৱা আছে চাওকচোন। ৱাও ৱাও ৱাও, মজা মজা। তহঁতৰ খালীয়ে টেষ্টটো কৰিলি, বহুত মজা। এবাৰ আমি কৰিম আৰু ন। এফালে লোকেল বনি আছে নে, লোকেলটো চাওঁ কেনেকুৱা কওঁ সোনকালে। ৱাও বঢ়িয়া বঢ়িয়া বঢ়িয়া, চাওক এয়া লোকেল। আৰু এইফালে কি ভাত নেকি নে দাইল? সেইখিনি ভাত ভাত। তো গাইজ, আজিৰ ভিডিঅ'টো ইমানেই আছিল, যদিহে ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এয়া আমাৰ ভাইটি ভুলেই।